আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক শিকাম আপুনি কেনেকৈ মোবাইলৰ জৰিয়তে অতি কম সময়ৰ ভিতৰত আপোনাৰ পান কাৰ্ডখন আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব পাৰিব। আৰু লিংক কৰিবৰ বাবে আপুনি প্ৰথমতে তলত ডেছক্ৰিপশ্যন বক্সত এটা লিংক পাব, আপুনি সেই লিংকত ক্লিক কৰিব লাগিব। আৰু তলত দিয়া লিংকটোত ক্লিক কৰাৰ পাছত আপোনালোকে আপোনাৰ মোবাইলত এনেকুৱা এখন দেখা পাব, ইয়াতে লিখা আছে, আপোনালোকে দেখা পাইছে লিংক আধাৰ, তাৰপাছত লিখা আছে এণ্টাৰ দ্য ফলোয়িং ডিটেইলছ, আৰু ইয়াত কৈছে যে আপোনালোকক আপোনাৰ ডিটেইলছবোৰ ইয়াতে ফিল আপ কৰিব দিছে। ইয়াতে লিখা আছে, দেখা পাইছে আপোনালোকে পেন, আৰু এই বাকচটোত আপোনালোকক লিখিব দিছে আপোনাৰ পেন কাৰ্ড নম্বৰ, হয় আপোনাৰ পেন কাৰ্ড নম্বৰটো লিখিব দিছে। আৰু তাৰপাছত দ্বিতীয়তে ইয়াত কৈছে আধাৰ নম্বৰ, হয় এই খালী বাকচটোত, দ্বিতীয়তে থকা খালী বাকচটোত আপোনালোকক আপোনাৰ আধাৰ নম্বৰটো লিখিব কৈছে। আৰু তাৰপাছত তৃতীয়তে থকা বাকচটোত আপোনালোকক আপোনাৰ নামটো লিখিব কৈছে। আৰু মনত ৰাখিব, আপোনাৰ আধাৰ কাৰ্ডত আপোনাৰ নামটো যেনেকৈ আছে, যিটো স্পেলিঙত আছে, আপোনাৰ যেনেকুৱা ধৰণে আপোনাৰ নামটো আপোনাৰ আধাৰ কাৰ্ডত লিখা আছে, সেই ধৰণেহে আপুনি এই খালী বাকচটোত আপোনাৰ নামটো লিখিব লাগিব। আৰু মনত ৰাখিব, যদিহে আপোনাৰ আধাৰ কাৰ্ডত থকা নামটো আৰু পান কাৰ্ডত থকা নামটোত যদি স্পেলিঙৰ ক্ষেত্ৰতে হওক নাইবা অন্য কিবা ক্ষেত্ৰতে হওক যদি অমিল হৈ আছে, যদি মিলা নাই পেন কাৰ্ডৰ নামটো আৰু যদি আধাৰ কাৰ্ডৰ নামটো যদি আপোনালোকৰ মিলি থকা নাই, তেন্তে আপোনালোকৰ এই প্ৰক্ৰিয়াটো সফল নহ'ব। তাৰপাছত চতুৰ্থ ঘৰটোত আপোনালোকক আপোনাৰ মোবাইল নম্বৰটো লিখিব দিছে, হয় ইয়াতে আপোনালোকৰ মোবাইল নম্বৰটো লিখিব কৈছে। আৰু তাৰপাছত ইয়াতে চাব, যদিহে ইয়াত আপোনালোকৰ আধাৰ কাৰ্ডত কেৱল আপোনাৰ কেতিয়া জন্ম হৈছিল সেই জন্মৰ চনটো উল্লেখ আছে, তেতিয়া আপোনালোকে ইয়াতে ক্লিক কৰি দিব, আৰু যদি নাই তেন্তে ক্লিক কৰিব নালাগে। তাৰপাছত ইয়াতে আছে আই এগ্ৰি টু ভেলিডেট মাই আধাৰ ডিটেইলছ, ইয়াতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত লিংক আধাৰ বুলি এটা অপশ্যন আছে, এইটো বৰ্তমান কলা পৰিছে, যেতিয়া আপোনালোকে ফিল আপ কৰিব ডিটেইলছবোৰ, তাৰপাছত আপুনি এইটো সেউজীয়া হৈ থকা দেখা পাব, আৰু তেতিয়া ইয়াতে ক্লিক কৰি দিব। হয় আপোনালোকে দেখা পাইছে মই অলৰেডি ফিল আপ কৰি লৈছোঁ, সেইকাৰণে ইয়াতে লিংক আধাৰটো নীলা হৈ গৈছে, আৰু ইয়াত এতিয়া আপোনালোকে ক্লিক কৰি দিব, ইয়াতে ক্লিক কৰি দিব। আৰু ক্লিক কৰাৰ পাছত আপোনালোকৰ মোবাইল নম্বৰটোত, যিটো মোবাইল নম্বৰ আপোনালোকে দিছিল, সেই মোবাইল নম্বৰটোত আপোনালোকক এটা অ' টি পি পঠাব, আৰু সেই অ' টি পিটোত 1 2 3 4 5 6 ডিজিট থাকিব, আৰু সেই অ' টি পিটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব লাগিব। যদিহে আপোনাৰ অ' টি পিটো মোবাইলত নাযায়, তেন্তে আপোনালোকে ৰিচেণ্ট অ' টি পি বুলি অপশ্যন আছে, তাতে ৰিচেণ্ট কৰিব। আৰু মনত ৰাখিব, তিনিটা এটেম্প কৰিব পাৰিব, আৰু তিনিটা এটেম্পৰ পিছত আপোনালোকে কৰিব নোৱাৰিব, অলপ পাছত ট্ৰাই কৰিব। যদি তিনিটা এটেম অলৰেডি কমপ্লিট হয়, তাৰপাছত আপোনালোকে অলপ সময় ৰখি, অলপ সময়ৰ পাছত আপোনালোকে আকৌ ট্ৰাই কৰিব। তেন্তে মই ৰখি আছোঁ মোৰ মোবাইলৰ অ' টি পি অহালৈ, আৰু অ' টি পিটো অহাৰ পাছত মই ইয়াতে বহুৱাই দিম অ' টি পিটো। হয় মোৰ মোবাইলত অ' টি পিটো আহি গ'ল, মই ইয়াতে এণ্টাৰ কৰি দিছোঁ, আৰু এণ্টাৰ কৰাৰ পাছত আপোনালোকে ভেলিডেট বুলি থকা অপশ্যনটোত ক্লিক কৰি দিব। আৰু ক্লিক কৰাৰ পাছত আপোনালোকে দেখা পাইছে ইয়াত লিখি দিছে, ইয়'ৰ ৰিকুৱেষ্ট ফৰ আধাৰ পেন লিংকিং হেজ বিন চেণ্ট টু ইউ IDAI for validation. Please check the status later by clicking on link other status link on home page. হয় মোৰ এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰা হ'ল। এতিয়া আপোনালোকে চাব পাৰে লিংক আধাৰ ষ্টেটাছত গৈ আপোনালোকৰ লিংক হ'লনে হোৱা নাই। এতিয়া আপোনালোকৰ যিহেতু এই প্ৰক্ৰিয়াটো লিংক কৰা প্ৰক্ৰিয়াটো কমপ্লিট হ'ল, ইয়াতে আপোনালোকে অ'কে কৰি দিব। হয় আপোনালোকৰ সেইটো কৰাৰ পাছত আপোনালোকে ইয়াতে হেৰি কৰি চাব পাৰে, আপোনাৰ ষ্টেটাছটো চাব পাৰে, আপুনি যিটো আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংকিঙৰ বাবে আপোনালোকে প্ৰচেছটো কৰিলে, সেইটো কৰাৰ পাছত আপোনালোকৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ডটো লিংক হ'লনে হোৱা নাই তাৰে ষ্টেটাছটো আপোনালোকে ইয়াতে চেক কৰিব পাৰে। আৰু চেক কৰি চাবৰ বাবে আপোনালোকে ইয়াতে ক্লিক কৰি দিব, আৰু ক্লিক কৰাৰ পাছত আপোনালোকৰ মোবাইলত এনেকুৱা এখন আহিব, আপোনালোকে ইয়াত দেখা পাইছে আপোনালোকক ইয়াতে আপোনাৰ পান নম্বৰটো, তাৰপাছত ইয়াতে আধাৰ নম্বৰটো লিখিব কৈছে, মই ইয়াতে লিখি আছোঁ। হয় মই মোৰ আধাৰ নম্বৰ আৰু পেন নম্বৰটো মই এণ্টাৰ কৰি দিছোঁ, আৰু এণ্টাৰ কৰাৰ পাছত আপোনালোকে ইয়াতে ভিউ লিংক আধাৰ ষ্টেটাছত ক্লিক কৰি দিব, আৰু তাতে ক্লিক কৰাৰ পাছত এনেকুৱা এখন দেখাই দিব। আপোনালোকে দেখা পাইছে ইয়াত লিখা আছে ইয়াৰ পেন, ইয়াতে নম্বৰটো দেখা নোপোৱাকৈ লিখা আছে, ইজ লিংক টু আধাৰ নম্বৰ এইটো। হয় ইয়াতে আপোনালোকক কনফাৰ্ম কৰি দিছে যে আপোনাৰ যিটো পেন কাৰ্ড আছে, সেই পেন কাৰ্ডখন আপোনালোকৰ আধাৰ নাম্বাৰৰ লগত লিংক হৈ গৈছে।
আৰু ইয়াতে আপোনালোকে অকে কৰি দিলে হ'ল, আৰু একো কৰিবলগা নাই। আপোনালোকৰ এয়া পেন কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰা প্ৰক্ৰিয়াটো সম্পন্ন হৈ গৈছে। তেন্তে এই ভিডিঅ'টোত এইখিনিয়ে আছিল। যদি আপোনালোকে ভাল পালে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু এই চেনেলটোত আমাৰ আমি সদায় জব ৰিলেটেড আপডেটবোৰ দি থাকোঁ, আৰু ষ্টুডেণ্টৰ সহায় হোৱাকৈ ভিডিঅ'বোৰো দি থাকোঁ, আৰু এনেকুৱা ধৰণৰ হাউ টু ভিডিঅ'ছ নাইবা টেকনিকেল ভিডিঅ'ছবোৰ দিয়াৰ চেষ্টা কৰোঁ। সেয়েহে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।